নমস্কাৰ সকলোকে, আজি লক্ষ্মী প্ৰথম চেনেল মানে নতুন চেনেল, এই নতুন চেনেলটো প্ৰথম ভিডিঅ'টোলৈ আপোনালোকক একদম স্বাগতম জনাইছোঁ। আজি মানে তাইক প্ৰথম ব্লগ চেনেল এটা মই বোলো খুলি দিছোঁ, তুমিও ভিডিঅ' বনাবা কিবা কিবা, সদায় নহয় মানে কেতিয়াবা কেতিয়াবা মন গ'লে বনাব, যদি বেছি আমনি লাগে কিবা লাগে, কাৰণ আমি বেলেগ কামটো নকৰোঁ, একেলগে দুইটা থাকোঁ, তাইও কেতিয়াবা আমনি লাগিব পাৰে, ময়ো বেলেগত ভিডিঅ' বনাব যাব পাৰোঁ বা কিবা বেলেগ কামত হ'লেও যাব পাৰোঁ, যদি আমনি লাগে মানে ভিডিঅ'কে বনাবা বা কিবা যদি দেখুৱাবলৈ ৰাইজক মন যায়, আপোনালোকক যদি দেখুৱাবলৈ মন যায় তেতিয়া ভিডিঅ' বনাবা, তেনেকৈ কৈয়ে মানে তাইক এটা চেনেল খুলি দিছোঁ। সেইটো কাৰণে প্ৰথম মই কৈছোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰা কিবা কৰা, তাই মানে বহুত লাজ কৰিব নোৱাৰে, মানে বহুত লাগিলোঁ আৰু নোৱাৰে, সেইটো কাৰণে মই আপোনালোকক মানে প্ৰথম কি বুলি কয় ষ্টাৰ্টিং কৰি দিছোঁ, চেষ্টা কৰিম আৰু তাইক ভিডিঅ'টো বনাবলৈ। এতিয়া আজি কি আছে, মাইনা ভাইহঁতৰ ঘৰত সকাম আছে, অঁ শ্ৰাদ্ধ আছে, তালে মাতিছে, মানে আমাৰ বিয়াত সেইজনী মানুহে বহুত বেছি ফূৰ্তি কৰিছিলে, কাম কৰাটো ডাঙৰ কথা নহয়, বেছি ফূৰ্তি কৰিছিলে মানে, সেইটো কাৰণে সিহঁতৰ ঘৰলৈ মাতিছে খানা খাবলৈ, তালৈ যাম। লক্ষ্মী ওলাই আছে আৰু এইফালে বিয়া পেণ্ডেল চেণ্ডেল ৰভা ভাঙি আছে, ৰভা বুলি কওঁতে মোক চবে কিছুমানে বহুতে গালি পাৰিছে, কিন্তু অসমীয়াত আমি ৰভা বুলিয়ে কওঁ, পেণ্ডেলটোতো ইংৰাজী হেৰিহে, ৰভা বুলিয়ে ক'ব পাৰি শিকিছোঁ, সেইটো কাৰণে ৰভা বুলিয়ে কওঁ বা ৰভা বুলিয়ে মই লিখি পেলাই নিদিছিলোঁ দেই। এতিয়া ৰভা ভাঙি আছে বাহিৰত, মানুহ বহুত হ'ব বুলি তুলি চুলি আনি থলো, কিন্তু এতিয়া ভাড়া বিয়া পেণ্ডেল পুৰা ভাঙি আছে, ভাঙি আছে, কিবা গামলা প্ৰধান মূল বাতিটো, বাতি নহয় এইটো চৰিয়া, এইফালে ৰভা ভাঙি হৈ গ'ল, একদম টাটা মোবাইল ৰেডি, টাটা মোবাইল নে কি এখন ৰেডি, কেনেকুৱা ৰেডি পুৰা যাবলৈ ওলালে, ভাঙি দিলে বহুত উকা উকা লাগে, পেণ্ডেলখন বৰ ধুনীয়া দিলে দেই, বিয়াৰ দিনা বাৰু হওক, কিবা এটা ক'লে এতিয়া ভাঙি লৈ গৈছে, মনটো বেয়া লাগিছে, বেয়া লাগি গ'ল, হ'ব দিয়ক। আৰু আপোনালোকে কৈ আছিলে মানে যে কোৱালিটি বেয়া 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 হয়, কোৱালিটি বেয়া বহুত, মানে বেয়া ফোন নহয় এইটো, মোৰ কাৰণে বহুত লাকি ফোন হয়, তো সেইটো কাৰণে এটা নতুন ফোন কিনি ল'লোঁ, কোৱালিটি একদম বেষ্ট পাব, এইটো ভিভ' V30, ইয়াৰ প্ৰাইচটো হৈছে 33,400, মোৰ কাৰণেতো এইটো বহুত দামী ফোন, 33টো বহুত এটা ডাঙৰ এমাউণ্ট, আইফোন কিনিব পৰা নাই, যদি ভৱিষ্যতে সকলোখিনি ভাল হৈ গৈ থাকে আইফোন এটাও লৈ ল'ম। এইটো কোৱালিটি দেখিছে নহয় কি চালিয়া আছে, চালিয়া মানে মইতো ভালেই পাইছোঁ, এতিয়া ভিডিঅ'টো এডিট কৰি কিমান কেনেকৈ কি হয় তেতিয়াহে গম পাম আৰু, আপোনালোকৰ যদি ল'ব মন গৈ আছে এইটো, কিন্তু চালিয়া ফোন হয়, ইয়াৰ যোনখিনি ফেচিলিটি আছে ন, লাহে লাহে গম পাইছোঁ, গোটেইখিনি গম পোৱা নাই, তো এইটো আপোনালোকে ল'ব পাৰিব, মানে ইয়াৰ ফেচিলিটি কি আছে গোটেইখিনিতো একেবাৰে ফাংচন কিবা কিবি 8GB ৰেম কিবা সেইখিনি ক'বলৈ যোৱা নাই, মানে মোৰ ইয়াত এটা বস্তু ভাল লাগিছে, সেইটো বস্তুৱে দেখাব বিচাৰিছোঁ, ওলাই আছে ছোৱালী দেখোন, হে সকাম খাবলৈও ৰেডি হৈছে, এনেকৈ পিং মাৰি দিম, ৰ'বা ইয়াত এটা বস্তু আছে চাব হা, ৰ'বা বস্তু এটা দেখাই লওঁ, ফ্লেচ লাইটটো বহুত বেছি ডাঙৰ দেখিছেনে, ফ্লেচ কি অঁ ফ্লেচটো দেখিছেনে বহুত ডাঙৰ, এটা এনেকৈ ৰাউণ্ডকৈ আছে আৰু এটা মাজত আছে, আৰু ইয়াৰ যোনটো লাইট হয় সেইটো চেঞ্জ হৈ যায়, ৱাৰ্ম কালাৰ হৈ যায়, মানে চেঞ্জ কৰিব পাৰি, পুৰা ৰঙা টাইপৰ হৈ যায়, মানে ৱাৰ্ম কালাৰ বুলি যে কয় সেইটো হৈ যায়, ৰঙা ৰঙা হৈ যাব হা, এয়া আৰু বগা লগালগ কি হ'ল, তোমাৰ ব্লগ এইটো তুমি বনাব লাগে, এতিয়া বনাব লাগিব ন, এয়া আৰু বিয়া পতাৰ পিছত পিন মাৰি দিবলগীয়া হৈছে, সেইডোখৰতনো তাই বাৰু কেনেকে দেখিব, পিনটো মাৰিবলৈ হ'লেও ভিতৰৰ ফালৰ পৰা মোক মাৰিবলৈ দিলে, সেই পিন মাৰোঁতে বা কিবা কৰোঁতে এইবোৰ থতা মতা সৰু সুৰা কাজিয়া হৈয়ে যায়, আৰু লাহেকৈ পিন চিন মাৰি দিলোঁ, মানে চাদৰত এইবোৰ ঢেৰ মাইকী মানুহৰ ঢেৰ পিন্ধিব লাগেতো, মানে ইমান ডাঙৰ কাপোৰখন মেৰিয়াই ঘূৰিয়াই পিন্ধে, কিবা এটা এইবোৰ পিন চিন ঢেৰ মাৰিব লাগে মুঠতে, আৰু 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 মানে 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 কোৱাৰ কাৰণে মই বহুত কালি খালোঁ, বিয়া পতাৰ পিছত এইবোৰে জানা, ওলাই হ'ল নি, এতিয়া ভিডিঅ'টো লোৱা,
প্ৰসাদ খোৱাব ভোজ মানে শ্ৰাদ্ধ ককা ঢুকোৱা আজি এক বছৰ হল মানে মাইনাৰ শহুৱেক মাইনা কোন হয় তোমাৰ মাইনা মোৰ মাহী হয় মানে এটা ফ্ৰেণ্ড টাইপৰ হয়নে গৌচু নহয় অ ইদে মানে মই ইদে সুধি থাকে যে কি কৰিম কি নকৰিম আজি এইটো তোমাৰ ফাৰ্ষ্ট ব্লগ কি মেহেঙাকে আছা তই তই বুলি কব লাগিব নি এতিয়া মই এতিয়া ভিডিঅ'টোৰ কাৰণে মই তুমি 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 কৈ আছো সঁচাকে কৈছো ইনে কিন্তু আমি মানে বেছি তই তুমি চব চলে হয় নে এই বেছি খং চং উঠিলে বা বেছি কাজিয়া যায় তইলে বেছি যায় বাকী এনে তুমিয়ে কয় হয়নে এতিয়া যাওঁ তেন্তে এহেঁতৰ তাতকৈ বস্তু খাই তাৰপিছত মই সুধিব লাগিব মই তেতিয়াহে ক'ম কি কাম কৰে এইটো ডাঙৰ প্ৰশ্ন মানে গৌচুৱে কি কাম কৰে গৌচুৱে গৌচু কৰে বুলি কৈছে তাই সেইটো নহয় গৌচুৱে বেলেগ কামো কৰে নাইবানো গাড়ী কিনিব পাৰে নে তুমি জানা জানো মই কি কাম কৰো তাইও নাজানে মই কি কাম কৰো সঁচাকে চুৰটো কৰো দিয়া সেইকাৰণে এইফালে প্ৰসাদ দিলে প্ৰসাদ আমাৰ সেইফালে কলপাতত দিয়ে কিন্তু ইয়াত এইখন কিবা পদুম পাত নে ভেদ পাতত দিছে তাৰ পাছত বৰ্তাই ডাইৰেক্ট ভাতটো দিলে সকলোকে ধেমালিহে কৰিছোঁ দেই তাত কৰা নাই তাত যাত শ্বৰ্টটো লৈছোঁ এয়া দালিও দিলে মানে ঘৰত আহি এয়া ডাবিং মানে কি কয় ভইচ অভাৰ দিওঁতেহে অকণমান টেঙলাই কৰি দিছোঁ মাটি দালি যোনটো খালে হয় এলেহুৱা আৰু গেধা আৰু তাৰপিছত আহিলে আমাৰ নৰ্মেল ফেভৰেট দালি ঘাৰকা দাল কি হ'ল তাৰ হয় চাইছে মচুৰ দালি মচুৰ দালি তাৰপিছত আৰু কি আইটেম আছে পাপৰ মৰক মৰক এইটো খাবলৈ যে বহুত লাজ লাগে মই প্ৰথম গৈছিলোঁ আজি পাপৰখন চুবাই দিছোঁ চবেই চাইছে মৰক কৈছে মই তাৰপিছত আৰু পাপৰ খাওঁ নাখাওঁকৈ সেমেকাই লৈ পেলাই নিয়ে খাইছোঁ তাৰপিছত এয়া লেবেৰা ভাজি লেবেৰা ভাজি মই যেতিয়া ডাবিং কৰি থাকোঁ ওচৰতে চাই মোক কি হাঁহি থাকে সেইটো কাৰণে আপোনালোককো হাঁহিটো বনাই দিছোঁ ক'ত পালে এনেকুৱা নেমু ইমান ৰস এই ছিজনত তাৰপিছত এইটো হ'ব চাটনি বাইদেউ চাটনি বাইদেউ দিয়াৰ পিছত এয়া মোৰ পাতো ধং লাজত পৰিব তাৰপিছত দিছোঁ মোৰ নাম কল্প লিখি লৈছে হাতত লিখি ল'লোঁ তোমাৰ এই নাম তাৰপিছত ভিডিঅ'টো তুমি বনাব লাগে বুলি মই বনাই আছোঁ কলপাতত যে দিয়ে যে হেৰি যে কি বুলি কয় প্ৰসাদ ইয়াত মানে পদুম পাতত দিছে কলপাত পাবলৈ নাই কাৰণে নি বাৰু সেইটো নিয়ম বুলি নহয় হয়নে নিয়ম বুলি নহয় ইয়াত কলপাত পাবলৈ নাই সেইকাৰণে এতিয়াতো ফাগুন পাৰ হৈ গৈছে এতিয়া মানে চিৰিলি চিৰিলি কলপাত হৈ যায়তো সেইটো কাৰণে মানে পদুম পাতত দিছে ভালেই লাগিলে বাৰু ন যোনটো পৰা উপাৰ্জন হয় ভিডিঅ'ত সুধি আছিলে মোৰ ভিডিঅ'ত হা ৰাইজে সেইটো কাৰণে তোমাৰ ভিডিঅ'ত তুমি সুধিবৰ কাৰণে কৈছ মই আগৰ পৰা মানে এইবিলাক চাকৰি তাকৰিটো একো নকৰোঁৱে আগৰ পৰাই ছ'চিয়েল মিডিয়াৰ লগতে জড়িত ছ'চিয়েল মিডিয়াৰ পৰাই যিটো পাওঁ সেইটোৱে আৰু মানে ধৰক অকল ভিডিঅ' চিডিঅ' বুলিয়ে নহয় মানে তো তাত বেলেগো কাম থাকে প্ৰমোশ্যন তামোলে মাথাত ধৰিছে তাত খাই সেইটো কাৰণে ভুল বুজিছোঁ সেয়া প্ৰমোশ্যন চমোশ্যন কৰোঁ গানৰ হওক বা কোম্পেনী গেমিং কোম্পেনীবিলাক তেনেকৈ মানে প্ৰমোশ্যন আনো কোম্পেনীৰ লগত কথা পাতি আৰু সেইবিলাক প্ৰতিটো কোম্পেনীতে ইণ্টাৰভিউ দিব লাগে আধাৰ কাৰ্ড বিচাৰে পান কাৰ্ড বিচাৰে চব শ্বৰ্ট ফৰ্মত কৈছোঁ আৰু তেনেকুৱা আগতেতো লোকৰ থ্ৰুদি কাম কৰিছিলোঁ এতিয়া নিজে কৰিবলৈ শিকিছোঁ কাৰণে হেৰি কৰি আছোঁ আৰু তেনেকৈ আৰু যোনকেইটা ইউটিউবৰ পৰাতো মই পইচা নাপাওঁৱে হয়নে কৈ দিয়া তুমিও কৈ দিয়া যে ইউটিউবৰ পৰা আমি পইচাটো নাপাওঁৱে ইউটিউবৰ ভিডিঅ' স্পনচাৰশ্বিপকেইটাৰ পৰা পইচা পাওঁ গাড়ী ইনষ্টলমেণ্ট দিওঁতে আজৰি হৈ যায় আৰু এইভাগৰ
যোনকেইটা কিনা অকমান দামী কিনা লেকমি কিনে মোৰ মাথা গৰম হৈ যায়, এই হাতখন মই ধৰি আছো এনেকে কৈ তুমি উল্টাকে ঘূৰাই আছা কাৰণে মই পাৰ নাই কৈ এনেকে ঘূৰাম মই। সেইটো কাৰণে সেইখিনি কাম কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্রাইব কৰি দিব, কাৰণ ভিডিঅ'টো হৈছে একেবাৰে সৈতে কোৱালিটি ভাল আছে। নতুন ফোনত ব্লগ বনাইছোঁ তোমাক, নতুন ফোনত ব্লগ বনাইছে আৰু কোৱালিটিটো কেনেকুৱা পাইছে আপোনালোকে দেখাব দেই, মানে দেখাব নহয় মানে জনাব। এইকে হাতখন মই এনেকৈ ধৰি পেলাইনি কেনেকৈ ধৰিছোঁ চাওঁ দেই, এনেকৈ ধৰি পেলাই দেই এনেকৈ ঘূৰাইছোঁ এনেকৈ কৰি আছোঁ। সেইটোৱে কথা ন, ব্লগ পাব নি ৰাইজে, ভালকৈ বনাবা নি, হয়তো আজি ভাঙি দিলোঁ দেই। কিবা এটা বস্তু কৰিব ল'লে ইনেও হেৰি এইটো কি বুলি কয় ভয়চ হয়, ভয়টো ভাগি যা, ভয়টো ভাঙি দিব লাগে প্ৰথমতে, হয় নাই? আজিৰ পৰা ভাগিলে আজিৰ পৰা বনাব পাৰিবা নাই? মইতো সদায় থাকিম। আৰু কি কয় এইটো নেক্সট হেৰি এইটো কি কয় ৰেচিপি ভিডিঅ' এটা দি দিবা ৰাইজক, এই বহুত ধুনীয়া বনায়, এনেই কৈছোঁ তাই মন যায় জীৱ জীৱ দিব, হয়নে? বহুত ধুনীয়া বনায় কিন্তু কচম, মই খাই যে ফিদা হৈ যাওঁ যেতিয়াই নতুন বস্তু এটা বনায়। হ'ব, মা প্ৰসাদ লৈ বুঢ়ী হ'লা, ধুনীয়া বুলি কৈ লাভ নাই।